নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? ভালে আশা কৰোঁ আপোনালোক ভালেই আছে। আজি মই ঘৰতে বনাব লৈছোঁ মাছ আৰু জিকা এটি টেষ্টি ৰেচিপি। বলকচোন দেখাইছে আপোনালোকক মই কেনেদৰে বনাইছোঁ। আৰু এয়া মই লৈছোঁ জিকা 3টা, আলু 1টা আৰু মাছখিনি ধুই মেলি বাতিটোতে থৈ ল'লোঁ। লগতে পিঁয়াজ আৰু নহৰু আদা গুচাই লৈছিলোঁ। এতিয়া মই জিকাখিনি গামলাটোতে কাটি লৈছোঁ ডাঙৰ ডাঙৰ কৰি পিনি, লগতে আলুটো কাটি লৈছোঁ। আৰু এয়া মোৰ জিকা আৰু আলু কাটি মেলি হৈ গ'ল। এতিয়া মই গেছতে কেৰাহী এখন পাতি লৈছোঁ। কেৰাহীখন গৰম হোৱাৰ পাছতে মই ইয়াত ঢালি লৈছোঁ তেল। তেলখিনি গৰম হোৱাৰ পাছতে মই ইয়াতে দি লৈছোঁ নিমখ। এতিয়া মই ইয়াতে দিছোঁ হালধি অকণমান, লগতে কাশ্মীৰী লাল মিৰ্চ পাউডাৰ অকণমানো দি লৈছোঁ। এইখিনি হাতাখনি অকণমানতে লগোৱাৰ পাছতে মই মাছখিনি ইয়াতে ফ্ৰাই কৰি লৈছোঁ। এয়া মাছখিনি ফ্ৰাই কৰা হৈ গ'ল। এতিয়া মই মাছখিনি উলিয়াই লৈছোঁ কাঁহী এখনত। এতিয়া মই সেই একেখিনি তেলতে কাটি থোৱা আলুখিনি অকণমান দেৰি ভাজি ল'ম এইখিনি। আৰু এয়া আলুখিনি ভাজি মেলি হৈ গ'ল। এতিয়া মই এইখিনিও কাঢ়ি লৈছোঁ। এতিয়া মই দি লৈছোঁ জিৰা এচামুচ। এতিয়া মই ইয়াতে দি লৈছোঁ তেজপাত দুখিলা, লগতে মই দি লৈছোঁ চফ গুটি অকণমান। কাটি লোৱা পিঁয়াজখিনিও ইয়াতে ঢালি লৈছোঁ। পিঁয়াজখিনি অকণমান দেৰি ভজাৰ পাছতে মই নহৰু আৰু আদা খুন্দি লৈছিলোঁ, সেইখিনি ইয়াতে ঢালি লৈছোঁ। এতিয়া আকৌ অকণমান মই কাশ্মীৰী লাল মিৰ্চ পাউডাৰ অকণমান দি লৈছোঁ। এতিয়া মই হালধি অকণমান লগতে নিমখ অকণমানো দি লৈছোঁ। এইখিনি অকণমান দেৰি ভজাৰ পাছত কাটি লোৱা জিকাখিনি ইয়াতে দি লৈছোঁ। জিকাখিনি অকণমান দেৰি ভজাৰ পাছত মই ফ্ৰাই কৰি লোৱা আলুখিনি ইয়াতে ঢালি লৈছোঁ। এইখিনি অকণমান দেৰি ভজাৰ পাছত মই ইয়াতে দি লৈছোঁ পানী অকণমান। চব্জিখিনি অকণমান দেৰি উতলাৰ পাছতে মই ফ্ৰাই কৰি থোৱা মাছখিনি ইয়াতে ঢালি লৈছোঁ।
এইখিনি অকণমান দেৰি উতলাৰ পাছত মই ইয়াতে দি লৈছোঁ গৰম মছলা অকণমান। এয়া চব্জিকণ হৈ গ'ল। এই মাছৰ আৰু জিকাৰ ভিডিঅ'টো যদি ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ বাই বাই।